অসমৰ 12খন আসন বিজেপিয়ে পাব বুলি গৃহমন্ত্রী অমিত শাহে দাবী কৰাৰ বিপৰীতে এতিয়াও 13খন আসন দখলৰ দাবী তটল হৈ আছে মুখ্যমন্ত্রী গৃহমন্ত্রীৰ ভাষ্যক লৈ কেবাজনো বিজেপি নেতাই প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া অমিত শাহৰ ভ্ৰমণৰ পিছতে উৎসাহিত হৈ পৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকে ধৰি বিজেপি মন্ত্রী বিধায়কসকল বুধবাৰে নিৰ্বাচনী প্ৰচাৰৰ মাজতে অমিত শাহৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে মই যিহেতু ইয়াতে ফিল্ডত খেলি আছো গতিকে মোৰ ইচ্ছা 13টা গ'ল দিয়া অমিত শাহে কৈছিল আসাম মে বিজেপি 12 সিটে কম সে কম জিতেগি মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া গৃহমন্ত্ৰী ডাঙৰীয়াই 12খন কৈছে তেওঁৰ হাতত খবৰ বেছি থাকে কিন্তু মই যিহেতু ইয়াতে ফিল্ডত খেলি আছো গতিকে মোৰ ইচ্ছা 13টা গ'ল দিয়া গৃহমন্ত্রী ডাঙরিয়ায় কৈছে 12টা হলেই হব কিন্তু মোর মনত ইচ্ছা 13টা আনহাতে মন্ত্রী রনোজ পেগুয়ে কয় যোৱা 10টা বছৰত সমগ্র উত্তর পূর্বাঞ্চলত অভূতপূর্ব রূপান্তর হয়েছে আর পূর্বর উত্তর পূর্বাঞ্চল এতিয়া নাই আজি ধেমাজি লখিমপুর আমি আর পিছপরা জিলা নহয় আগত আমার পরিচয় আসলে পিছপরা জিলা এতিয়া আমি এখন সাধারণ জিলা ভারতবর্ষর অন্যান্য উন্নত জিলার নিচিনাকে উত্তর পূর্বাঞ্চল এতিয়া আমি সুইজারল্যান্ড যাবলে ইমান দূর যাবর দরকার নাই আমার বর্ডারটো পার হয়ে অরুণাচল সোমালেই সুইজারল্যান্ডের নিচিনা সৌন্দর্য আমি দেখিবলে পাও আর এনে রূপান্তরের কারণে উত্তর পূর্বাঞ্চলের আটাইকেইখন আসনতে বিজয়ী ভারতীয় জনতা পার্টিক পুনর্বার বিজয়ী হব একদরে 14খন আসনতে বিজয়ের আশা করেছে পলাশবাড়ির বিজেপি বিধায়ক হেমাঙ্গ ঠাকুরিয়ায় যি আর আমার 14তম যখন সিট আছে সেইখান সিটতে আমি ভারতীয় জনতা পার্টি আমি ক্যালকুলেশন করে আছো তাতো আমি জয়ের একেবারে অসরত আছো আর সেই কারণে আমি কব পারি যে 14খন সিটতে আমি ভারতীয় জনতা পার্টি ভাল ফল লাভ করি ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট লোকসভা নির্বাচনের প্রতি লক্ষ্য রাখি আজি করিমগঞ্জত অনুষ্ঠিত হয় উচ্চস্তরীয় বৈঠক অসম মিজোরাম আর ত্রিপুরার 3খন চুবুরিয়া জেলার আরক্ষী অধীক্ষকর উপস্থিতিত করিমগঞ্জ আরক্ষী অধীক্ষকর কার্যালয়ত এই গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয় বৈঠকত ত্রিপুরার উত্তর জেলার আরক্ষী অধীক্ষক ভানুপত চক্রবর্তী মিজোরাম রাজ্যের মমিত জেলার আরক্ষী অধীক্ষক অপু খানপুই আর অসমৰ করিমগঞ্জ জেলার আরক্ষী অধীক্ষক পার্থপ্রতিম দাস উপস্থিত থাকে বৈঠকত তিনি রাজ্যের সীমান্তত তালাচী কঠোর করার সিদ্ধান্ত গ্রহণ করার লগতে বহু গুরুত্বপূর্ণ আলোচনা অনুষ্ঠিত হয় শিবসাগরত 10টারও অধিক আহোম জনগোষ্ঠীয় সংগঠনের বৈঠক যোরহাটর কংগ্রেস প্রার্থী গৌরব গগৈরে হবলগিয়া সভা বর্জনের সিদ্ধান্ত আতাসু টাইপা আহোম সভা আহোম জাতীয় গণমঞ্চ সহ 10 সংগঠনের বৈঠকত সিদ্ধান্ত 11 এপ্রিলত শিবসাগরত আহোম জনগোষ্ঠীয় সংগঠনসমূহের সঙ্গে আলোচনাত মিলিত হওয়ার কথা আছিল গৌরব গগৈ কংগ্রেসে প্রেরণ করা নিমন্ত্রণী পত্রক লৈ ক্ষোভ উজাড়িছে নিমন্ত্রণী পত্র জেলা কংগ্রেস অথবা প্রার্থীয় নিজে প্রেরণ নকরা বলে প্রতিক্রিয়া সংগঠনকেটার আহোম জনগোষ্ঠীর জনজাতিকরণ সন্দর্ভত লোকসভা নির্বাচনের প্রার্থী তপন কুমার গগৈ গৌরব গগৈ আর লুরিণজ্যোতি গগৈয়ে দুদিনের ভিতর নিজের স্থিতি স্পষ্ট করারও দাবি অন্যথা 12 এপ্রিলত আহোম সংগঠনকেটায় কঠোর স্থিতি লব বলে সকিয়নি প্রদান করে আজি শিবসাগর পর্যটন বিভাগের সভাকক্ষ আহোম জনগোষ্ঠী 11টা সংগঠনে এখন সভাত মিলিত হ আর মিলিত হয়ে মূলত কেবাটাও সিদ্ধান্ত গ্রহণ করা হয় তার প্রথম সিদ্ধান্ত হয়েছে যে আহোম জনগোষ্ঠীর যিকজনে টিকট লাভ করেছে লুণজ্যোতি গগৈ গৌরব গগৈ তপন গগৈ জনজাতি আহোম জনগোষ্ঠীর জনজাতিকরণের ক্ষেত্রে কি সিদ্ধান্ত গ্রহণ করব তেখেতলোকৰ পদক্ষেপ কি অহা 24 ঘণ্টাৰ ভিতর আহোম জনগোষ্ঠী রাইজক অবগত করব লাগে আর যদি তেখেতলোকে অবগত নকরে অহা 12 তারিখে আহোম জনগোষ্ঠীর গোটেকটা সংগঠনে মিডিয়ার জড়িয়ে নিজের স্থিতি স্পষ্ট করবে প্রথম কথা আর দ্বিতীয় কথা অহাকালিলে শিবসাগরত কংগ্রেস দলে এখন সভালে আমাক নিমন্ত্রণ জানাইছিল গতি আহোম জনগোষ্ঠী 11টা সংগঠনে সভাখন বর্জন করছো এই কারণে তার শিবসাগর যোরহাট লোকসভা সমষ্টির কেন্দ্রীয়জনে আমাক নিমন্ত্রণ জানা নাই বা কংগ্রেস দলের মুরব্বীও আমাক নিমন্ত্রণ জানা নাই তাত মাত্র কেবল এজন বিষয়ববীয়ে জিতেন গোস্বামী নামের এজন বিষয়ববীয়ে আমাক এই সভালে নিমন্ত্রণ জানাইছে গতি আমি ক্ষোভিত হয়েছি আমি ক্ষুণ্ণ হয়েছো এই সভা আমি প্রত্যাহার করছো আর তার লগতে আরো একটা কথা আমি জানাব বিচার যে গৌরব গগৈ ডাঙরে এখিনি চালা চামুন্ডায় তেখেতক বিপদে পরিচালিত করেছে বিপদে পরিচালিত করে আহোম জনগোষ্ঠীর সংগঠনবিলাকৰ পৰা বিৰত রখা একটা প্রক্রিয়া তেখেতলোকে করেছে যেটুক লৈ আজি সভাত বিষদভাৱে আলোচনা হয়েছে আর এই যিসকল তেওঁলোকৰ থাকি চিপ্ৰাংমা যিসকল মানুহ এই মানুহবিলাকক চিনাক্ত কৰি অনাগত লোকসভা ইলেকশ্যনত তেওঁ কাম কৰিবৰ কাৰণে আমি বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ নহ'লে তেওঁ কিন্তু এটা অহা লোকসভা ইলেকশ্যনত এটা সাংঘাতিক ধৰণে প্ৰত্যাহ্বানৰ সন্মুখীন হয় যিটোবিলাক আলোচনা হৈছে তৰুণ গগৈ ডাঙৰীয়া 15 বছৰ অসমৰ বাগজয়ী তেখেতৰ হাতত আছিলে জনজাতিকৰণৰ ক্ষেত্ৰত একো ভূমিকা গ্ৰহণ নকৰিলে আৰু গগৈ ডাঙৰীয়া 10 বছৰ সাংসদ হ'ল
জনজাতিকৰণৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই। তপন গগৈ ডাঙৰীয়াৰ পাঁচ বছৰ সাংসদ হ'ল, সদনৰ মজিয়া তেখেতৰ নীৰৱ নিস্তেজ, তেখেতৰ ভূমিকা আটাইতকৈ গভীৰ হৈছে। আনকি তেখেতে আহোম বুলি ক'বলৈও লাজ কৰে, আহোমৰ জনজাতিকৰণৰ কথা ক'বলৈও লাজ কৰে। গতিকে এই কথাবিলাকৰ পৰা আমি এটা স্পষ্টভাৱে আহোমৰ প্ৰতিনিধিকে বাৰ্তা দিব বিচাৰিছোঁ যে জনজাতিকৰণৰ সম্পৰ্কত তেখেতলোকৰ স্থিতি স্পষ্ট কৰিব লাগে, নহ'লে টাই আহোম জনগোষ্ঠী এঘাৰটা সংগঠনে নিজৰ স্থিতি স্পষ্ট কৰিব। আৰু তাৰ লগে লগে আমি আৰু এটা সিদ্ধান্ত লৈছোঁ যে আমাৰ যিসকল আহোম অধ্যুষিত অঞ্চল আছে, লখিমপুৰত আছে, ধেমাজিত আছে, আমাৰ নগাঁৱত আছে, মৰিগাঁৱত আছে, কলিয়াবৰত আছে, এই সমষ্টিবিলাকত যিকেইজন প্ৰতিনিধি আছে তাত বসবাস কৰা আহোম মানুহখিনিৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, তেখেতলোকৰ জনজাতিকৰণৰ ক্ষেত্ৰত আহোম জনগোষ্ঠীৰ কি ভূমিকা হ'ব, তাক লৈ আজি প্ৰশ্ন উত্থাপন হৈছে। আৰু তেখেতলোকক অহা চৌব্বিছ ঘণ্টাৰ ভিতৰত নিজৰ স্থিতি স্পষ্ট কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু নহ'লে এই সাংসদকেইজনৰ বিৰুদ্ধেও টাই আহোম সংগঠনৰ প্ৰতিটো সংগঠনে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। সভাত উপস্থিত থাকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি কামৰূপ জিলাত ভোটদানৰ হাৰ বঢ়োৱাৰ চেষ্টা প্ৰশাসনৰ। জিলাখনত 100% ভোটদানৰ লক্ষ্যৰে মা দেউতালৈ ভোটদানৰ আহ্বান শীৰ্ষক এক কাৰ্যসূচী ৰূপায়ণ কৰে জিলা প্ৰশাসনে। তীৰ্থনগৰী হাজোৰ গুলাহাটী উচ্চ মাধ্যমিক বিদ্যালয়ত জিলা প্ৰশাসনে ৰূপায়ণ কৰিলে কাৰ্যসূচী। প্ৰশাসনে 7 লাখ ছাত্ৰ ছাত্ৰীৰ মাজত বিতৰণ কৰিলে পোষ্ট কাৰ্ড। ছাত্ৰ ছাত্ৰীয়ে পোষ্ট কাৰ্ডত ছবি আঁকি পিতৃ মাতৃক ভোট দিবলৈ অনুপ্ৰেৰণা জনোৱাৰ আহ্বান কামৰূপ জিলাৰ আয়ুক্ত কীৰ্তি জলীৰ। জিলার মতে আমি 1 লাখ বাচ্চা আমি পোস্ট কার্ড দিছিল গভর্নমেন্ট এন্ড প্রাইভেট স্কুলস। এই পোস্ট কার্ডক মানে বেসিক্যালি মা দেউতার ভোট দিয়ার কারণে আহ্বান জানাই আছে বাচ্চা পিলা, এন্ড তাত স্ট্যাম্পও হয়েছে 7th May দিব লাগে। তো হে আমি এতিয়া পোস্ট করিম, এন্ড ঘর যেতিয়া পায় বাচ্চা বিলাক হে পোস্ট কার্ড লয়ে এটা সেলফি আপলোড করিব। 1 লাখ বাচ্চা মানে তেখেতর মা দেউতাক লিখিব, ককাই ঘৰত যে মানে আইতা থাকিব তেওঁ মানে জানিব। তো মোৰ দেন 5-6 লাখ কা কভাৰেজ হ'ব আমাৰ এক শ্বৰ্ট মতে, এণ্ড বাচ্চাবিলাকো খুব ভাল পাই আছে। এটা চিঠি লিখি ঘৰত পাব নেকি, আগতে এনেকে হোৱা নাই, বাট আমাৰ টাইমতো আমাক বিৰাট ভাল লাগে কি আমাৰ নামত যদি কোনোবা মানে পোষ্ট লেটাৰ আহে। তো এনেকে আমি গভৰ্ণমেণ্ট স্কুল প্ৰাইভেট স্কুল ক্লাছ 6 to ক্লাছ 11 আমি দিছিলোঁ, এণ্ড সেই বাচ্চাবিলাক মানে বিৰাটকে ভাল পাই আছে। কিবা আৰ্ট ৱৰ্ক কৰি আছে, কিবা লিখি আছে, এনেকে কি ভোট দিয়ক এণ্ড 7th May দিব লাগে। এণ্ড আমি ঈদ আৰু বিহু টাইমত কৰি আছো, বিকজ সকলো গাঁৱত যাব এতিয়া হলিডেজৰ পৰা। সেই গাঁৱত জেঠাই থাকিব, চাচা থাকিব, সকলোকে মানে ডিছকাশ্যন হ'ব কি আমাৰ স্কুলত এনেকে হৈছে, আপুনি গোটেই মানে গোটেই পৰিবাৰক 7th May দিবৰ কাৰণে মানুহটো ৰাখিব বাচ্চা আৰু ফেমিলিকো ক'ব। তামোলপুৰৰ নাগৰিজুলিত অঘটন, পেভাৰ ব্লক নিৰ্মাণ কৰা কাৰখানাত শ্ৰমিকৰ মৃত্যু। কাম কৰি থাকোঁতে এই ক্ৰেচাৰ মেচিনত সোমাই গৈছিল সেই শ্ৰমিকজন। মৃত শ্ৰমিকজনৰ নাম অজয় বসুমতাৰী। তামোলপুৰৰ কালচেনি ঘিলাঝাৰৰ অজয় বসুমতাৰীৰ মৃত্যুক লৈ ANPL প্ৰজেক্ট নামৰ কাৰখানাটোত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আৰক্ষীৰ উপস্থিতিত অৱশ্যে পাছত পৰিস্থিতি নিয়ন্ত্ৰণ হয়। আৰক্ষীয়ে চমজি লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে অজয় বসুমতাৰীৰ মৃতদেহ। ইটা বনোৱা মেচিনটোৰ ভিতৰত সোমাই অজয় বসুমতাৰীয়ে চফা কৰি থাকোঁতেই কোনো লোকে মেচিনটো চলাই দিয়াৰ অভিযোগ একাংশৰ। অজয়ে মেচিন পৰিষ্কাৰ কৰি থাকোঁতে মেচিন চলাই দিয়া লোকজনক বিচাৰি উত্তপ্ত হৈ পৰে অঞ্চলটোৰ পৰিস্থিতি। জেঠা আৰু মই একেলগে কাম কৰি আছিলোঁ। কাম কৰি থাকিলে মানে মানে তাতে কাষতে আছিলোঁ আৰু, থাকিলে মেচিনটো অট'মেটিক অন হৈ গ'ল। অন হৈ মানে মই আছিলোঁ কাষতে, মই কিবাকৈ জাপ দি তলত নামিলোঁ আৰু, জেঠা তলতে থাকিল আৰু। ইমাৰ্জেঞ্চি এক্সিট যে থাকে, ইমাৰ্জেঞ্চি এক্সিটটো মাৰিছে, তাৰপিছত মানে এনেকৈ কিবা কৰা গ'ল। মৰি গ'ল মানুহজন অজয় বসুমতাৰী। মেচিন সোমাই গৈছে মানুহজন, মৰি গ'ল। বন্ধ কৰাৰ পিছত তেওঁ ডেপুটি উলিয়ালে নে? উলিয়াইছে। তাৰপিছত আৰক্ষীয়ে ডেপুটি লৈ গৈছে? লৈ গৈছে। দেউতাৰ লগত যোনে কাম কৰিছিল সেই কৈছে যে তাতে ৰাতিপুৱাৰ পৰা মানে মেচিন চাফা কৰিব দিয়া আছিল বোলে। দেউতাই মেচিনটো চাফা কৰি আছে, মেচিনটো অবে আছিল, তাৰপিছত কোনোবা যায় সেইখিনি মেচিনটো অন কৰি দিছে।
তেওঁলোকৰ গাফিলতে এইবিলাক অঁ সেইটোৱেতো নহ'লেতো কেনেকুৱা তুমি মেচিনটো অন অকলে কেনেকৈ হ'ব হয় নহয় অঁ চাফা কৰি আছিল বোলে আমাৰ দেউতাই কাম কৰি থাকোঁ অঁ কাম কৰি থকা যে কোনোবা অন কৰি দিছে আপোনাৰ দেউতা হয় হয় মোৰ দেউতা হয় তেজপুৰত আম আদমি পাৰ্টীৰ ৰোড শ্ব'ত ষ্টাৰ কেম্পেইনাৰৰ ৰূপত দেখা গ'ল দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আতিফ সিং ডিব্ৰুগড় আৰু শোণিতপুৰত উপস্থিত হৈ দুয়োটা দিনতে মন্ত্ৰীগৰাকীয়ে দলৰ দুয়োগৰাকী প্ৰাৰ্থীৰ হৈ ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলায় তেজপুৰ মূঢ়া তেতেলীৰ পৰা চহৰৰ মাজমজিয়া হৈ ফৰ্ট চাৰিআলিত সম্পন্ন কৰা বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ ঋষিৰাজ কণ্ডিন্যৰ হৈ প্ৰচাৰ চলোৱা আতিফ সিং আমাৰ সাংবাদিক হেমন্ত নাথৰ এক ৰিপৰ্ট আগবঢ়াইছোঁ ঋষিৰাজ কণ্ডিন্যই এনেদৰে দেখিছে দেখুৱাইছো আমি প্ৰচাৰ অভিযানত ভাগ লৈছে আৰু এয়া হৈছে তেজপুৰৰ পৰা আমি পৰিৱেশ দেখুৱাইছো আৰু তেজপুৰ মুহাতেতেলী পৰা চহৰখনৰ মাজেৰে এনেদৰে এতিয়া দেখা গৈছে প্ৰাৰ্থীগৰাকী প্ৰচাৰ চলত অংশগ্ৰহণ কৰিছে কি ক'ব আমি উৎফুল্লিত আজি আতিফ সিং মেম আহিছে দিল্লীত সঁচা অৰ্থত পৰিৱৰ্তন কৰা সঁচা অৰ্থত যোনে পৰিৱৰ্তন কৰিছে দিল্লীত সেই ৰাজনৈতিক নেতা আজি আমাৰ তেজপুৰৰ ৰাইজে দেখিছে সঁচা অৰ্থত পৰিৱৰ্তনৰ অৰ্থও ৰাইজে বুজি পাইছে কা জাপি দিলে ইয়াৰ ওপৰত আমি গৰিহণা দিছোঁ আৰু যি আতিফ সিং মেমে যি কৰিছে দিল্লী আৰু পাঞ্জাবৰ ৰাজনীতি পৰিৱৰ্তন সেই পৰিৱৰ্তন আমি দেখিবলৈ সক্ষম হৈছোঁ দিল্লী আৰু পাঞ্জাবত এইবাৰ আমি শোণিতপুৰ লোকসভা সমষ্টিত দেখিবলৈ সক্ষম হ'ম কৈছে যুঁজ এখন হ'ব আপোনালোকে উল্লেখ কৰিছে প্ৰকৃতাৰ্থত যুঁজ হ'ব এইবাৰ যুঁজ হ'ব আমি যুঁজিবলৈ ৰেডি আৰু যুঁজত আমি আগত আছোঁ এতিয়ালৈকে আম আদমি পাৰ্টীৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্য আৰু বৃহৎ সংখ্যক দলীয় সমৰ্থকক লগত লৈ তেওঁ এই ৰোড শ্ব'ত অংশ লৈছে আৰু সেই ৰোড শ্ব'ত খন্তেক সময় পূৰ্বে অংশ লৈছিল দিল্লীৰ শিক্ষামন্ত্ৰী আতিফ সিং মেমে আৰু তেওঁ এই ৰোড শ্ব'ত অংশগ্ৰহণ কৰি দিল্লী অভিমুখে ৰাওনা হৈছে আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ আৰু এনেদৰে এতিয়া দেখা গৈছে তেজপুৰৰ ৰাজপথত এতিয়া বৃহৎ সংখ্যক দলীয় কৰ্মী সমৰ্থকক লগত লৈ এনেদৰে প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যই ৰোড শ্ব'ত অংশ লৈছে আৰু প্ৰাৰ্থীগৰাকীয়ে উল্লেখ কৰিছে প্ৰকৃতাৰ্থত এখন যুঁজ হ'ব আৰু ৰাহুল গান্ধী অসমলৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিলে ভোট কটা যাব কংগ্ৰেছৰ ৰাহুল গান্ধী আহিলে 30,000 ভোট বাঢ়িব বিজেপিৰ ৰাহুলৰ আগমনক লৈ এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 2026লৈ অসমত কংগ্ৰেছত এজনো মানুহ নাথাকে বুলি পুনৰ কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধী অসমলৈ আহিলে কংগ্ৰেছৰে বিপদ ৰাহুল গান্ধী আহিলে ভোট কটা যাব নেকি কংগ্ৰেছত ৰাহুল গান্ধী আহিলে বাঢ়িব হেনো বিজেপিৰ ভোট ৰাহুলৰ আগমনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কৌতুক ৰাহুল গান্ধী অসমলৈ আকৌ আহিলে 30,000 ভোট বাঢ়িব বিজেপিৰ তেওঁ আহিলে ভোট আমাৰ 20-25,000 বাঢ়িব তেওঁ আহিলে ভোট আমাৰ 20-25,000 বাঢ়িব তেওঁ আহিলে ভোট আমাৰ 20-25,000 বাঢ়িব আহিব বা ফুৰি যাওক আহি ভাল কথা ইমানেই নহয় নিৰ্বাচনী সভাত ভাগ লৈ মুখ্যমন্ত্ৰীয়ে পুনৰ ক'লে 2026লৈ কংগ্ৰেছত এজনো মানুহ নাথাকে আৰু এই ধাৰাটো সমগ্ৰ অসমতেই চলি আছে আৰু মইতো নিশ্চিত যে 2026লৈকে কংগ্ৰেছ দলত মানুহ নাথাকে বুলি সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জনাই মুখ্যমন্ত্ৰীৰ দাবী যোৰহাট লোকসভা সমষ্টিত 3,00,000 আৰু ডিব্ৰুগড়ত 4,00,000 ভোটত জয়ী হ'ব বিজেপি প্ৰাৰ্থী 3,00,000 আশা কৰি আছে ডিব্ৰুগড়তো 4,45,000 5,00,000 চুবগৈ উল্লেখযোগ্য যে 17 এপ্ৰিলত ৰাহুল গান্ধী অসমলৈ অহাৰ সম্ভাৱনা আছে যোৰহাট আৰু ডিব্ৰুগড়ত নিৰ্বাচনী প্ৰচাৰ চলাব ৰাহুল যোৰহাটত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ আনহাতে ডিব্ৰুগড়ত অজাপৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ হৈ প্ৰচাৰ চলাব ৰাহুল গান্ধীয়ে অৱশ্যে ৰাহুলৰ কাৰ্যসূচী নিশ্চিত হ'বলৈ এতিয়াও বাকী বুলি জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আমি 17 তাৰিখে ৰাহুল গান্ধী ডাঙৰীয়াক নিমন্ত্ৰণ কৰিছোঁ 17 তাৰিখে আগবেলা ডিব্ৰুগড় পিছবেলা যোৰহাট আহিব লাগে বুলি মই এখন চিঠি লিখিছোঁ আজি সন্ধিয়ালৈকে উত্তৰ পাম বুলি আশা কৰিছোঁ
পিছতে রাহুলের আগমনক তীর্যক মন্তব্য বিজেপির বিধায়ক হেমাঙ্গ ঠাকুরিয়া বিধায়ক ঠাকুরিয়ায় কলে রাহুল গান্ধী আহিলে বিজেপিরে লাভ হয় যিমানবার আহে বিজেপির পক্ষতে প্রচার করে যায় রাহুল গান্ধীর সভা 30,000 মানু নহয় বলে কটাক্ষ করে বিজেপি বিধায়ক হেমাঙ্গ ঠাকুরিয়া যিমানবার রাহুল গান্ধী অসমত আহিছে প্রত্যেকবারে রাহুল গান্ধী আহিলে অসমর আমার বিজেপিরে লাভ হয় আর এটাকে যে 17 এপ্রিলত রাহুল গান্ধী আহিব বলে কইছে আপনাদের নেতৃবর্গ কেছে সেইদিন আমার মরি ডাঙরিয়ার সভা হব যত নাকি মিনিমাম 3,00,000 মানু থাকিব আর তার বিপরীতে রাহুল গান্ধীর সভাখনত 30,000 যদি ব্যক্তি যদি তাত গ্যাদারিং করব পারে সেটা কারণে ডর রিসিপিয়েন্ট হব। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।